এজোৰ কাৰণে আনিছোঁ। এজোৰ হৈছে ৰেড কালাৰ আৰু ইয়াতে মই কৰিব লাগিব এতিয়া চিলভাৰ কালাৰে, ব্লেকে ইমান চ'ন উঠিব, সেইকাৰণে ইয়াতে লৈছোঁ মই এইটো চিলভাৰ কালাৰ। এইটো চিলভাৰ কালাৰ হয়, গোটেইটো মানে পৰি যাব ভালকৈ দেখালে, মানে বতৰৰ বতৰতে দেখাই আছোঁ। এইটো মই ইয়াতে উলিয়াই লৈছোঁ, হাতে চাতে লাগি গৈছে পূৰা, গতিকে এইযোৰ মই কৰাই দেখাই আছোঁ, গতিকে ব'লক আগলৈ ভিডিঅ'টো চাই থাকিব। এইখন স্কিন আগৰখন স্কিনেই হয়, নতুন স্কিন মই বৰ্তমান লৈছোঁ, সেয়াও ভিডিঅ' মই দিম। স্কিনখনত আগৰদৰে একেদৰে মই কৈছিলোঁৱেই, গতিকে এনেকৈ কালাৰ লৈ পেলাই অকণমান জোৰেৰে ব্ৰাছডালে মোহাৰি দিলেই হ'ল, ধুনীয়াকৈ ফুলটো তলত বহি যায়। আৰু এইখন এইযোৰ হৈছে ৰেড কালাৰ, গতিকে ইয়াতে মই যিটো চিলভাৰ কালাৰ হয় সেইটো লৈছোঁ, ৰেডৰ লগত চিলভাৰটো বৰ ধুনীয়াকৈ মিলি যায়, গতিকে মই পিন্ধিও দেখাম, গতিকে চাই থাকক আগলৈ মোৰ স্কিন পেইণ্টিঙৰ কাপোৰযোৰ। আৰু কাৰোবাক লাগিলে ক'ব পাৰিব, ধুনীয়াকৈ ল'ব পাৰিব মোৰ পৰা। আপোনালোকে যদি বিচাৰে তেতিয়া আপোনালোকৰ নিজৰ মন পচন্দৰ ফুল মোক ধুনীয়াকৈ দিব পাৰিব, আৰু আপোনালোকৰ নিজৰ মন পচন্দৰ ফুলৰ এনেকৈ স্কিন তৈয়াৰ কৰা হয়, যিটো ফুলে বিচাৰে আপোনালোকে ধুনীয়াকৈ পাব বস্তুটো, নতুন নতুন স্কিন বনোৱা হৈছে, গতিকে আপোনালোকৰ যদি এইটো ফুল ভাল লগা নাই বোলে আপোনালোকৰ নিজৰ মন পচন্দৰ এনেকুৱা ফুল আছে তেতিয়াহ'লে নিশ্চয় মোক দিব পাৰিব, গতিকে আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব। এইখন চাদৰ ধুনীয়াকৈ এটা পাৰি তেনেকৈ দিয়া হৈছে, গতিকে চাই থাকক আগলৈ। এতিয়া কৰিব লৈছোঁ মেখেলাখন, মেখেলাখন ঠিক একে প্ৰচেছেই হয়, এইযোৰ হৈ গ'ল মোৰ এযোৰ কাপোৰ। আৰু ইয়াতে ধুনীয়াকৈ দহি বাতিব লাগিব, গতিকে মই ইয়াতে বগা দহি দিম, গতিকে দেখাই আছোঁ। এয়া এটা ছাইড বটা হৈ গ'ল, হোৱাইট কালাৰ দহি হয়, এইখিনি ধুনীয়াকৈ মিক্সিং কৰিছে নহয়নে, আৰু মই পিন্ধিও দেখাম। এইটো উল্টা চাইডে দেখুওৱা হৈছে দেই, সেইকাৰণে ফুলটো আধা আধাকৈ ওলোৱা নিচিনা লাগিছে। আৰু এতিয়া দুটামান বটা মই দেখাই আছোঁ দহি, গতিকে মিলাই মিলাই দহিখিনি বটা হৈছে। আৰু আপোনালোকক যদি দহি বাতিও দিবলগীয়া হয় তেতিয়াও ক'ব পাৰিব, চিলাই মেলি যদি দিবলগীয়া হয় সেইটোও ক'ব পাৰিব, গোটেইখিনি কাম যদি ফিনিছ কৰি দিব লগা হয় তেতিয়াও সেইটো কণ্টেক্ট কৰিব পাৰিব। লগতে দেখিছে ফুলটা ইমান মৰম লাগিছে ফুলপাহ দেখিবলৈ, এইয়া দেখিছেনে দহিটো এনেকৈ পাতি লৈছোঁ। দহি পতা কেইবাটাও ভিডিঅ' মই দিছোঁৱেই, যদি আপোনালোকে মানে চাব বিচাৰে চাব পাৰিব, ডেছক্ৰিপশ্যনৰ লিংকবোৰ মই দি দিম দহি পতাৰ ভিডিঅ', গতিকে চাই থাকক আগলৈ। মই যে কৰিছিলোঁ স্কিন পেইণ্টিঙৰ কাপোৰযোৰ মোৰ কমপ্লিট হৈ গ'ল, এইয়া দেখিছে, আৰু এই দহি বাতি ৰেডি, আৰু মেখেলাও চিলালোঁ আজি, ধুনীয়াকৈ পিন্ধিলোঁ, আৰু পিন্ধি পেলাই মই ফটোকেইখনমান দিম, গতিকে চাই থাকিব, ফটোকেইখনত মাৰি আহোঁ ন।
সুপহি কাজলি জপা দুসকুর পতাত ধেমালি সলে রেক